মুকুল ৰঞ্জনৰ এটি কবিতা প্ৰেমৰ অনুভৱ। প্ৰেমৰ এক অন্য নাম বিশালতা, দুষ্ট ফাগুনে অকা পলাশৰ ৰং। প্ৰেম ৰঙা ৰঙা শিমলুৰ মিঠা অভিমান, সোণাৰুৰ হালধীয়া হাঁহি। প্ৰেম সাগৰৰ দৰে গভীৰ, আকাশৰ দৰে নীলা, পূৰ্ণিমাৰ দৰে জোনাক, কাছৰ দৰে থুনুকা, হীৰাৰ দৰে কঠিন। প্ৰেম মুকুতাৰ দৰে উজ্জ্বল, আঁউসীৰ দৰে আন্ধাৰ। প্ৰেম বহাগৰ দৰে সেউজীয়া, জেঠৰ দৰে উত্তাপ, আহাৰৰ দৰে আবেগৰ গৰ্ভৱতী নদী, শাওনৰ দৰে বৰষুণ, ভাদৰ দৰে পবিত্ৰ। আহিনৰ দৰে সেমেকা নিয়ৰৰ কণা, কাতিৰ দৰে আশা, আঘোণৰ দৰে সোণালী, পুহৰ দৰে ৰ'দৰ অপেক্ষা, মাঘৰ দৰে তৃপ্তিৰ উৰুকা নিশা, ফাগুনৰ দৰে তাম বৰণীয়া পচুৱা, চতৰ দৰে সৰাপাতৰ বেথা। প্ৰেম বাধাহীন, প্ৰেম নিৰৱধি, প্ৰেম জীয়াথল, প্ৰেম প্ৰেম নদীদ্বীপ মাজুলী, প্ৰেম এণ্টাৰ্কটিকা, প্ৰেম থৰ মৰুভূমি। প্ৰেম জাতিহীন, প্ৰেম ভাষাহীন, প্ৰেম ধৰ্মহীন, প্ৰেম বৰ্ণহীন, প্ৰেম স্বাৰ্থহীন, প্ৰেম প্ৰেম সীমাহীন। প্ৰেম উদাৰ, প্ৰেম ক্ষমা, প্ৰেম অখিল, প্ৰেম অনন্ত, প্ৰেম সৃষ্টিৰ ভৱিষ্যত। প্ৰেম প্ৰেম ধ্বংসৰ পাতনি, প্ৰেম প্ৰাপ্তি, প্ৰেম ত্যাগ, প্ৰেম যন্ত্ৰণা, প্ৰেম দুখৰ মালিতা। প্ৰেম সপোন, প্ৰেম বাস্তৱ, প্ৰেম কল্পনা বিলাসিতা। প্ৰেম অনুভৱ, প্ৰেম তৃষ্ণা, প্ৰেম সপোনৰ ৰঙীন বেলুন। প্ৰেম জীৱনৰ অন্তহীন বাসনা।